নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰবাৰ আমাৰ Edustation Unacademic চেনেললৈ স্বাগতম জনাইছো আৰু আজি আমি পুনৰ গ্ৰেড 3 গ্ৰেড 4 ৰ লগতে আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ ডিসকাশন কৰিম সোশিয়াল সায়েন্সৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ বিলাক ডিসকাশন কৰা হ'ব ইয়াত যেহেতু আপোনালোকে নতুন সিলেবাছত দেখিছে গ্ৰেড 3 গ্ৰেড 4 ত এবাৰ সোশিয়াল সায়েন্স নতুনকৈ এড কৰা হৈছে আৰু তাৰ পৰা প্ৰায় 30 মাৰ্কছৰ কোৱেশ্চন অহা চান্সেছ আছে মানে 30% কোৱেশ্চন আহিবই গতিকে সোশিয়াল সায়েন্সটো খুব বেছি ইম্পৰ্টেন্ট হ'ব আমাৰ কাৰণে আৰু যেহেতু যোৱা বছৰৰ যেটো 4 গ্ৰেড যেটো ADRE এক্সাম হৈছিল হেতু কন্ডাক্ট কৰিছিল সেবা বোৰ্ডে আৰু এবাৰৰ যেটো ADRE এক্সাম হ'ব যেটো 3rd গ্ৰেড 4th গ্ৰেডৰ হ'ব যেটো কন্ডাক্ট কৰিব আমাৰ সেবা বোৰ্ডে গতিকে আমি আপোনালোকলৈ সেবা বোৰ্ডৰ আন্ডাৰৰ ক্লাছ 6 টু ক্লাছ 10 ৰ যিখিনি সোশিয়াল সায়েন্সৰ ইম্পৰ্টেন্ট চেপ্টাৰছ আছে লগতে যিখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ আনসাৰ আছে সেইখিনি আপোনালোকলৈ লৈ আহিছো গতিকে আহক আমি আজি এট ইম্পৰ্টেন্ট কোৱেশ্চনছ আনসাৰ কিছুমান ডিসকাশন কৰো তো কোৱেশ্চন নম্বৰ 1 Where was the Indus Valley civilization primarily located? Hindu উপত্যকা সভ্যতা মূলত কত অৱস্থিত আছিল হিন্দু উপত্যকা সভ্যতাৰ পৰা বহুত কোৱেশ্চনছ অহা দেখা যায় এক্সাম বিলাকত বহুত কোৱেশ্চন আহে ইয়াৰ পৰা গতিকে যেটো ইন্ডাস ভ্যালি সিভিলাইজেশন হয় মানে হিন্দু উপত্যকা সভ্যতা হয় তাৰ হেতু মানে তাৰ যিখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে সেইখিনি খুব বেছি ইম্পৰ্টেন্ট হয় আমাৰ কাৰণে তাৰ পৰা বহুত কোৱেশ্চনছ মানে প্ৰায় আহিয়ে থাকে সো ইয়াত কৈছে হিন্দু উপত্যকা সভ্যতা মূলত কত অৱস্থিত আছিল অপচন এ চাইনা অপচন বি ইজিপ্ট অপচন সি ইণ্ডিয়া এণ্ড পাকিস্তান অপচন ডি মেসোপটেমিয়া তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন সি ভাৰত আৰু পাকিস্তান ইণ্ডিয়া এণ্ড পাকিস্তান মানে যেটো হিন্দু উপত্যকা সভ্যতা হেতু ভাৰত আৰু পাকিস্তানৰ এই যেটো সীমা অংশ ন হিন্দু নদীৰ পাৰত গঢ়লৈ উঠিছিল তেতিয়াটো একেখনে আছিল ভাৰতে আছিল এতিয়াহে ভাৰত আৰু পাকিস্তান হ'ল গতিকে এতিয়া যদি খুদে যে হিন্দু উপত্যকা সভ্যতা মূলত ক'ত অৱস্থিত আছিল তেতিয়া হলে ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব হিন্দু আৰু মানে ভাৰত আৰু পাকিস্তান মানে হিন্দু নদীৰ পাৰত সো কাৰেক্ট আনসাৰ ইজ অপচন সি 2 নম্বৰ কোৱেশ্চনটোলৈ যাওঁ What was the main occupation of the people in the Indus Valley civilization? Hindu উপত্যকা সভ্যতাৰ মানুহৰ প্ৰধান বৃত্তি কি আছিল? অপচন এ হান্টিং বা শিকাৰ কৰা, অপচন বি ফাৰ্মিং বা খেতি কৰা, অপচন সি ব্যৱসায় বা ট্ৰেডিং, অপচন সি ফিশিং, অপচন ডি ফিশিং। তাত কাৰেক্ট আনসাৰটো হ'ব ফাৰ্মিং, অপচন বি। তেওঁলোকে খেতি-বাতি কৰিছিলে তেওঁলোকৰ খেতিৰ ওপৰত যথেষ্ট জ্ঞান আছিলে আৰু বিভিন্ন ধৰণৰ ঠাইবিলাকত যেতিয়া পটনতান্ত্ৰিক খনন কাৰ্য চলোৱা হৈছে তেতিয়া সহুৱা মাটি নাঙল এনেকুৱা ধৰণৰ সামগ্ৰীসমূহ পোৱা গৈছিল গতিকে ইয়াৰ পৰা অনুমান কৰিব পাৰি যে তেওঁলোকৰ যেটো প্ৰধান বৃত্তি আছিল হেতু কৃষি আছিল তো কাৰেক্ট আনসাৰটো হ'ব অপচন বি Question number 3 Which of the following was a major city in the Indus Valley civilization? তনৰ কোনখন চহৰ হিন্দু উপত্যকা সভ্যতাৰ এখন প্ৰধান চহৰ আছিল অপচন এ এথেন্স অপচন বি হৰপ্পা অপচন সি ৰোম আৰু অপচন ডি বেইজিং তাত কাৰেক্ট আনসাৰটো হ'ব হৰপ্পা আৰু মহেঞ্জোদাৰো এই দুখন হিন্দু উপত্যকা সভ্যতাৰ প্ৰধান চহৰ আছিল তাৰ ভিতৰত হৰপ্পা একমাত্ৰ প্ৰধান আছিল তাৰ এইখন নেক্সটখন আছিল মহেঞ্জোদাৰো তো কাৰেক্ট আনসাৰটো হ'ব হৰপ্পা আৰু হিন্দু উপত্যকা সভ্যতাক আন এটা নামেৰেও জনা যায় হেতু হৈছে হৰপ্পান হিন্দু সভ্যতা উপত্যকাক হৰপ্পা সভ্যতা বুলিও কোৱা হয় মানে ইন্ডাস ভ্যালি সিভিলাইজেশনক হৰপ্পান সিভিলাইজেশন বুলিও কোৱা হয় তো কাৰেক্ট আনসাৰটো হ'ব অপচন বি হৰপ্পান সিভিলাইজেশন নেক্সট কোৱেশ্চনটো যাওঁ কোৱেশ্চন নম্বৰ 4 Which material was predominantly used for construction in the Indus Valley civilization? হিন্দু উপত্যকা সভ্যতাৰ নিৰ্মাণৰ বাবে কোনটো সামগ্ৰী প্ৰধানকৈ ব্যৱহাৰ কৰা হৈছিল অপচন এ ষ্টোন বা হিল অপচন বি উড কাঠ অপচন সি ব্ৰিক্স বা ইটাৰ অপচন ডি ধাতু তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন সি ব্ৰিক্স তেওঁলোকে ইটাৰ ব্যৱহাৰ কৰিছিলে মাট ব্ৰিক্স যেটো কেঁচা মাটিৰ ইটা আছিল হেতু ব্যৱহাৰ কৰিছিলে ঘৰ নিৰ্মাণৰ কাৰণে বা বিভিন্ন ধৰণৰ তেওঁলোকৰ যিবিলাক ৰাস্তা নিৰ্মাণ কৰিছিলে বা তেওঁলোকৰ যেটো গ্ৰেনাৰী আছিল ৰাজকীয় ভঁৰাল আছিল হেতু নিৰ্মাণ কৰিছিলে এই আটাইবিলাক নিৰ্মাণৰ কাৰণে তেওঁলোকে ব্ৰিক্স বা ইটাৰ ব্যৱহাৰ কৰিছিলে তো কাৰেক্ট আনসাৰটো হ'ব অপচন সি নেক্সট কোৱেশ্চনটোলৈ যাওঁ What was the primary method of transportation for goods in the Indus Valley civilization? হিন্দু উপত্যকাৰ সামগ্ৰীৰ পৰিবহনৰ প্ৰাথমিক পদ্ধতি কি আছিল অপচন এ এৰোপ্লেনছ বা বিমান অপচন বি শিপছ বা জাহাজ অপচন সি কাৰ্টছ বা গাড়ী এণ্ড অপচন ডি ট্ৰান্সপোৰ্ট বা ৰেলগাড়ী তো কাৰেক্ট আনসাৰটো হ'ব অপচন সি কাৰ্টছ বা গাড়ী তেওঁলোকে সামগ্ৰী ইফালৰ পৰা সিফালে নিবলৈ বা যাতায়াত হিচাপে তেওঁলোকে কি কৰিছিলে জন্তুৰ সহায়ত গাড়ী মানে কি আৰু ঢেটঙা ধৰণৰ নহয় যেটো তেওঁলোকে যন্ত্ৰৰ সহায়ত মানে চকা যেহেতু চকা আৱিষ্কাৰ হৈ গৈছিল নিউলিথিক পিৰিয়ডতে গতিকে যন্ত্ৰৰ সহায়ত চকা টনা যেটো গাড়ী আছিল হেতু ব্যৱহাৰ কৰিছিলে গতিকে কাৰেক্ট আনসাৰটো অপচন সি কাৰ্টছ বা গাড়ী এইখিনিতে এটা এনাউন্সমেন্ট আছিল আপোনালোকে যদি ADRE লগতে টেট বা আদাৰ ষ্টেট লেভেল গভৰ্ণমেণ্ট এক্সামবিলাকৰ কাৰণে প্ৰস্তুত হৈ আছে বা প্ৰস্তুতি চলাই আছে আৰু লগতে আমি আজি যিমানখিনি ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ ডিসকাশন কৰি আছো ইয়াৰ যদি আপোনালোকক মক টেষ্ট বা ৰেকৰ্ডেড ক্লাसेस লাগে বা কোৱেশ্চনছ বেংক লাগে আৰু নতুন সিলেবাছৰ ওপৰত আপডেটেড হৈ গোটেইখিনি বস্তু আৰু আপোনালোকে দুইটা মিডিয়ামতে পাবা আসামিজত লাগে ইংলিছত লাগে আপোনালোকক যদি লাগে ইয়াৰ যিখিনি সিলেবাছৰ যিখিনি ইম্পৰ্টেন্ট মানে টপিক আছে গোটেইখিনি টপিক কভাৰ কৰা হৈছে গতিকে আপোনালোকে যদি বিচাৰিছে তেতিয়া হলে আপোনালোকে আমাৰ Edustation এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি লওক
আৰু যদি তাত কিবা অসুবিধা হয় তেতিয়াহ'লে স্ক্ৰীনত যিটো নাম্বাৰ দি আছে সেইটো নাম্বাৰত কণ্টেক্ট কৰক ইয়াত অকল ADRE বুলিয়ে নহয় টেটৰ লগতে আদাৰ যিমানবিলাক ষ্টেট গভৰ্ণমেণ্ট এক্সাম আছে তাৰ কাৰণে যিমানখিনি আপোনালোকক নোটছ লাগে ৰেকৰ্ডেড ক্লাছেছ লাগে কুৱেশ্যনছ বেংক লাগে আৰু এইটো পূৰা নতুন চিলেবাছৰ ওপৰত বেছড কৰি বনোৱা হৈছে আৰু আছামিজ এণ্ড ইংলিছ বুথ মিডিয়ামতে আপোনালোকে পাই যাব গতিকে আপোনালোকে সোনকালে এডুষ্টেশ্যন এপটো ডাউনলোড কৰি লওক আৰু নহ'লে যদি অসুবিধা হৈছে স্ক্ৰীনত যিটো নাম্বাৰ দিয়া আছে সেই নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰিব পাৰে লগতে আপোনালোকে যদি কেৱল টেষ্ট ছিৰিজবিলাকহে বিচাৰিছে তেতিয়াহ'লে আপোনালোকে আমাৰ এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া থাকিব এটা এপ্লিকেশ্যন থাকিব তাত গৈ পিনে আপোনালোকে লগ ইন কৰিব লাগিব লগ ইন কৰাৰ পিছত আপোনালোকে এই টেষ্ট ছিৰিজবিলাক মানে ল'ব পাৰিব আৰু আমাৰ যিটো 18 আগষ্ট টু 21 ছেপ্টেম্বৰলৈকে মানে ছাবজেক্ট ৱাইজ মক টেষ্টৰ যিখিনি ছিৰিজ আছে সেইখিনি দিয়া হৈছে আৰু নতুন চিলেবাছৰ ওপৰত বেছড কৰা হৈছে গতিকে আমাৰ চিভিলখনত আছে ছানডে আমাৰ জিকে থাকে মানডে ৰিডিং এণ্ড কম্প্ৰিহেনশ্যন থাকে টিউজডে থাকে মেথছ ৱেডনেছডে জিকে থাৰ্ছডে থাকে ইংলিছ এণ্ড গ্ৰামাৰ ফ্ৰাইডে ৰিজনিং এণ্ড ছেটাৰডে ভকেবুলাৰী থাকে আৰু আপোনালোকে যদি তাত কিবা অসুবিধা হৈছে বা এপ্লিকেশ্যনটোত আপোনালোকে লগ ইন কৰিব পৰা নাই তেতিয়াহ'লে যিটো স্ক্ৰীনত নাম্বাৰ দিয়া আছে তাত আপোনালোকে হোৱাটছআপ কৰিব পাৰে নাইবা আপোনালোকে কলো কৰিব পাৰে গতিকে সোনকালে কৰক যিহেতু এক্সাম পালেহিয়ে আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 6 হুইচ ৰিভাৰ ৱাজ ক্ৰুচিয়েল টু দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন সিন্ধু উপত্যকা সভ্যতাৰ বাবে কোনখন নদী অতি গুৰুত্বপূৰ্ণ আছিল অপশ্যন এ নীল অপশ্যন বি আমাজন অপশ্যন চি সিন্ধু আৰু অপশ্যন ডি গংগা তো এই কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি সিন্ধু বা ইণ্ডাছ যিহেতু হৰপ্পা সভ্যতা সিন্ধু নদীৰ পাৰতে গঢ় লৈ উঠিছিলে সেইকাৰণে সিন্ধু উপত্যকা সভ্যতা বুলিও কোৱা হয় ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইংলিছত ইণ্ডাছ ভেলী চিভিলাইজেশ্যন যিহেতু ইণ্ডাছ ৰিভাৰৰ পাৰত আছিলে গতিকে সেইখন নদী তেওঁলোকৰ কাৰণে খুব বেছি গুৰুত্বপূৰ্ণ আছিলে কুৱেশ্যন নম্বৰ 7 দ্য স্ক্ৰিপ্ট অফ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইজ সিন্ধু উপত্যকা সভ্যতাৰ চিত্ৰনাট্য হ'ল যিটো স্ক্ৰিপ্ট হয় সেইটো ডিছক্ৰিপ্টেড বুজি পোৱা যায় বা আনডিছক্ৰিপ্টেড বুজি পোৱা নাযায় অপশ্যন চি চিমিলাৰ টু ইজিপ্টিয়ান হেৰোগ্লিফছ বা ইজিপ্তৰ হাইৰোগ্লিফছৰ দৰে অপশ্যন ডি বেছড অন দ্য লেটিন এলফাবেট লেটিন বৰ্ণমালাৰ ওপৰত ভিত্তি কৰি এইটো কাৰেক্ট আনচাৰটো অপশ্যন বি আনডিছক্ৰিপ্টেড বুজি পোৱা নাযায় আচলতে হৰপ্পা সভ্যতাৰ যিবিলাক চিত্ৰনাট্য বা যিবিলাক স্ক্ৰিপ্টেড আছিলে সেই স্ক্ৰিপ্টবিলাক মানে কি হয় বুজি পোৱা নাযায় মানে স্পষ্টকৈ বুজি পোৱা নাযায় আৰু তাৰমানে যিটো ডিছক্ৰিপশ্যন কৰিবলৈ বা বৰ্ণনা কৰিবলৈ অলপমান অসুবিধা হয় যিহেতু কিছুমান বস্তুটো মানে অৱস্থাটো একেবাৰে বেয়াই হৈ আছে ন যিবিলাক উদ্ধাৰো হৈছে সম্পূৰ্ণকৈ উদ্ধাৰ কৰিবও পৰা নাই গতিকে কি হয় আনডিছক্ৰিপ্টেড মানে বুজি পোৱা নাযায় তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি কুৱেশ্যন নম্বৰ 8 নম্বৰ প্ৰশ্নটো সুধিছে হোৱাট কাইণ্ড অফ ড্ৰেইনেজ ছিষ্টেম ডিড দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন হেভ সিন্ধু উপত্যকা সভ্যতাৰ কেনেধৰণৰ নিষ্কাশন ব্যৱস্থা আছিল অপশ্যন এ অপেন ড্ৰেইন মুকলি নলা অপশ্যন বি আণ্ডাৰগ্ৰাউণ্ড ড্ৰেইনছ মাটিৰ তলৰ নলা অপশ্যন চি নো ড্ৰেইনেজ ছিষ্টেম পানী নিষ্কাশনৰ ব্যৱস্থাই নাই অপশ্যন ডি কেনেলছ বা নলা ইয়াত কাৰেক্ট আনচাৰ হ'ব মাটিৰ তলৰ নলা আণ্ডাৰগ্ৰাউণ্ড ড্ৰেইনছ তেওঁলোকৰ আণ্ডাৰগ্ৰাউণ্ড ড্ৰেইনছ আছিলে মাটিৰ তলে তলে তেওঁলোকৰ নলা নিৰ্মাণ কৰিছিলে আৰু নলাৰ নিৰ্মাণ তেওঁলোকৰ সভ্যতাৰ এটা প্ৰধান বৈশিষ্ট্য আছিলে নলা নিৰ্মাণ কৰা গতিকে তেওঁলোকে আণ্ডাৰগ্ৰাউণ্ড মাটিৰ তলত মানে নলাবিলাক নিৰ্মাণ কৰিলে আৰু প্ৰত্যেকটো ঘৰৰ লগত একোটা নলা সংযোগ হৈ থাকে যিটো সেই নলাটো গৈ পেলাই মানে ক'ত পৰেগৈ মেইন যিটো ড্ৰেইনেজ ছিষ্টেম হয় মেইন যিটো নলা থাকে তাত পৰেগৈ গতিকে আণ্ডাৰগ্ৰাউণ্ড ড্ৰেইন ছিষ্টেমটো তেওঁলোকৰ মানে নিষ্কাশনৰ ব্যৱস্থা আছিলে তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি কুৱেশ্যন নম্বৰ 9 নম্বৰ প্ৰশ্নটো সুধিছে হুইচ ৱাজ দ্য লাৰ্জেষ্ট বিল্ডিং ফাউণ্ড ইন মহেঞ্জোদাৰো মহেঞ্জোদাৰোত আটাইতকৈ ডাঙৰ অট্টালিকা কোনটো আছিল অপশ্যন এ দ্য গ্ৰেট বাথ মানে যিটো একদম গ্ৰেট বাথ বা যিটো মানে তেওঁলোকৰ ৰাজকীয় গা ধোৱা বা স্নানাগাৰ আছিলে অপশ্যন বি দ্য গ্ৰেনাৰী ভঁৰালটো অপশ্যন চি দ্য এছেম্বলি হল সভাগৃহ এণ্ড অপশ্যন ডি দ্য টেম্পল বা মন্দিৰ তো ইয়াত কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ দ্য গ্ৰেট বাথ টাব মানে মহান স্নানাগাৰ যিটো ডাঙৰ এটা স্নানাগাৰ হৰপ্পা আৰু মহেঞ্জোদাৰোত আছিলে হৰপ্পা নহয় মহেঞ্জোদাৰোত আছিলে গতিকে ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ দ্য গ্ৰেট বাথ বা মহান স্নানাগাৰ কুৱেশ্যন নম্বৰ 10 নম্বৰ প্ৰশ্নটো সুধিছে হোৱাট ৱাজ দ্য প্ৰাইমেৰী পাৰ্পজ অফ দ্য গ্ৰেট বাথ ইন মহেঞ্জোদাৰোত থকা মহান স্নানাগাৰটোৰ প্ৰধান উদ্দেশ্য কি আছিলে অপশ্যন এ ৰিলিজিয়াছ ৰিচুৱেলছ ধৰ্মীয় ব্যৱহাৰ অপশ্যন বি ছুইমিং বা সাঁতোৰ অপশ্যন চি ড্ৰিংকিং ৱাটাৰ ষ্ট'ৰেজ খোৱা পানী সংৰক্ষণ নে অপশ্যন ডি ইৰিগেশ্যন বা জলসিঞ্চনৰ ব্যৱস্থা তাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ ৰিলিজিয়াছ ৰিচুৱেলছ মানে যিবিলাক ধৰ্মীয় ক্ষেত্ৰত ব্যৱহাৰ কৰিছিল বুলি কোৱা হয় আৰু এইটো মানে যেতিয়া প্ৰত্নতাত্ত্বিক খনন কাৰ্য চলাইছিলে তেতিয়া উদ্ধাৰ হৈছিলে যে পুখুৰীটোৰ পাৰত মানে ফায়াৰ আল্টাৰ মানে ছেক্ৰিফাইচেছ বা যজ্ঞ যেনেকৈ মানে বনাবৰ কাৰণে কিছুমান সঁজুলি থাকে ন সেই তেনেকুৱা ধৰণৰবিলাক পোৱা গৈছিলে মানে পুখুৰীটোৰ পাৰত বা যিটো মানে স্নানাগাৰ আছিলে সেই স্নানাগাৰটোৰ পাৰত পোৱা গৈছিলে গতিকে এইটো কোৱা হয় যে ৰিলিজিয়াছ ৰিচুৱেলছৰ কাৰণেহে চাগে সেই স্নানাগাৰটো বনোৱা হৈছিলে মানে এটা গ্ৰেট বাথ যিটো টাব আছিলে সেইটো উদ্দেশ্যেৰে বনোৱা হৈছিলে ধৰ্মীয় ব্যৱহাৰৰ উদ্দেশ্যে বনোৱা হৈছিলে কুৱেশ্যন নম্বৰ 11 দ্য হৰপ্পান ইকনমি ৱাজ মেইনলি বেছড অন হৰপ্পাৰ অৰ্থনীতি মূলতঃ এইবোৰৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠিছিল তো অপশ্যনটো হৈছে অপশ্যন এ ইণ্ডাষ্ট্ৰী উদ্যোগ অপশ্যন বি কমাৰ্চ বা বাণিজ্য অপশ্যন চি
টেকন'লজি বা প্ৰযুক্তি অংশ ডি এগ্ৰিকালচাৰ বা কৃষি তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি এগ্ৰিকালচাৰ বা কৃষি হৰপ্পাৰ যি মূল অৰ্থনীতি আছিলে সেইটো সদায় কৃষিৰ ওপৰতে নিৰ্ভৰ কৰি আছিলে কৃষিৰ ওপৰত নিৰ্ভৰ কৰি চলিছিলে তেওঁলোকৰ অৰ্থনৈতিক ব্যৱস্থা Question number 12 12 নম্বৰ প্ৰশ্নটো সুধিছে which of the following was not a characteristics of the Harappan cities তলৰ কোনটো হৰপ্পা চহৰৰ বৈশিষ্ট্য নাছিল অপশ্যন এ well planned streets সুপৰিকল্পিত ৰাস্তা অপশ্যন বি মাল্টি ষ্টৰী হাউচেছ বহুমহলীয়া ঘৰ অপশ্যন সি লাৰ্জ টেম্পল বৃহৎ মন্দিৰ আৰু অপশ্যন ডি এডভান্স ড্ৰেইনেজ চিষ্টেম তাৰ কাৰেক্ট আনচাৰ অপশ্যন সি বৃহৎ মন্দিৰ তেওঁলোকৰ ৱেল প্লেন ষ্টেটো আছিলে বহুমহলীয়া ঘৰো তেওঁলোকে বনাই আছিলে উন্নত নিষ্কাশন ব্যৱস্থাও তেওঁলোকৰ আছিলে এডভান্স ড্ৰেইনেজ চিষ্টেম আছিলে যিটো বৰ্তমান সময়তে নাই সেইটো সেই তেতিয়াই হৰপ্পা চিভিলাইজেশ্যনত আছিলে যিটো এডভান্স ড্ৰেইনেজ চিষ্টেম অকল তাত যদি নাছিলে সেইটো হ'ব অপশ্যন সি লাৰ্জ টেম্পল তেওঁ তাত বৃহৎ মন্দিৰৰ কোনো ধৰণৰ অৱশেষ পোৱা নাযায় গতিকে কাৰেক্ট আনচাৰ হ'ব অপশ্যন সি Next question to this question number 13 which metal was unknown to the Indus Valley people কোনটো ধাতু হিন্দু উপত্যকাৰ লোকসকলৰ অজ্ঞাত আছিল তেওঁলোকে নাজানিছিলে মানে সেই ধাতুটোৰ বিষয়ে অপশ্যন এ কপাৰ বা তাম অপশ্যন বি ব্ৰোঞ্জ অপশ্যন সি আইৰণ বা লোহা এণ্ড অপশ্যন ডি নন অফ এভ তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন সি আইৰণ বা লোহা তেওঁলোকে কপাৰ বা তাম আচলতে তাম্ৰপ্ৰস্থৰ যুগে আছিলে সেইটো পিছত তেওঁলোকে তাম আৰু টিন মিক্স কৰি পেলাই ব্ৰোঞ্জ বনাবলৈ শিকিছিলে গতিকে ব্ৰোঞ্জ এই চিভিলাইজেশ্যন বুলি কোৱা হয় গতিকে তেওঁলোকে যিহেতু ব্ৰোঞ্জটো তাম আৰু টিনৰ সহায়তে বনোৱা হয় গতিকে তেওঁলোকে তাম টিন ব্ৰোঞ্জ এইবিলাকৰ বিষয়ে জ্ঞাত আছিলে কিন্তু আইৰণ এই চিভিলাইজেশ্যন বুলি ক'লে আমি বেদিক এই চিভিলাইজেশ্যনটোৰ কথা বুজি পাওঁ গতিকে আইৰণটো সেইটো সময়ত নাছিলে ধাতু বুলি ক'লে মানে তেওঁলোকে কপাৰ তাম ব্ৰোঞ্জ টিন নে এইখিনি তেওঁলোকে ব্যৱহাৰ কৰিছিলে কিন্তু সেইটো সময়ত আইৰণ নাছিলে তেওঁলোকে আইৰণৰ বিষয়ে মানে অজ্ঞাত আছিলে লোহাৰ বিষয়ে তেওঁলোকে কোনো ধৰণৰ জ্ঞান নাছিলে তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন সি নেক্সট কুৱেশ্যনটো লৈ যাওঁ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইজ অলছ' নোন এজ হিন্দু উপত্যকা সভ্যতাক আন কি নামেৰে জনা যায় অপশ্যন এ হৰপ্পান চিভিলাইজেশ্যন বা হৰপ্পা সভ্যতা অপশ্যন বি মেছ'পটেমিয়ান চিভিলাইজেশ্যন অপশ্যন চি চাইনিজ চিভিলাইজেশ্যন বা চীনা সভ্যতা অপশ্যন ডি নান অফ এব তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ হৰপ্পান চিভিলাইজেশ্যন এই কুৱেশ্যনটো খুব আহি থাকে দেই হিন্দু উপত্যকা সভ্যতাক আন কি নামেৰে জনা যায় তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ হৰপ্পান চিভিলাইজেশ্যন আৰু কিয় কোৱা হয় কাৰণ প্ৰথম যেতিয়া খনন কাৰ্য চলাইছিলে তেতিয়া প্ৰথম হৰপ্পা ঠাইডোখৰ আৱিষ্কাৰ হৈছিলে গতিকে হৰপ্পান চিভিলাইজেশ্যন বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো লৈ যাওঁ দ্য মষ্ট ছিগনিফিকেণ্ট চ'ৰ্চ অফ ইনফৰমেশ্যন এবাউট দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইজ হিন্দু উপত্যকা সভ্যতাৰ বিষয়ে তথ্যৰ আটাইতকৈ উল্লেখযোগ্য উৎস হ'ল অপশ্যন এ আৰ্কিঅলজিকেল এক্সকেভেশ্যন প্ৰত্নতান্ত্ৰিক সমল অপশ্যন বি ৰিলিজিয়াছ টেক্সট ধৰ্মীয় গ্ৰন্থ অপশ্যন চি অৰেল ট্ৰেডিশ্যন মৌখিক পৰম্পৰা এণ্ড অপশ্যন ডি ফৰেইন ট্ৰেভেলাৰ্ছ একাউণ্টছ বিদেশী ভ্ৰমণকাৰীৰ টোকা তো কাৰেক্ট আনচাৰ অপশ্যন এ আৰ্কিঅলজিকেল এক্সকেভেশ্যন প্ৰত্নতান্ত্ৰিক খনন যেতিয়া চলাইছিলে তেতিয়াহে প্ৰথম হৰপ্পান সভ্যতাৰ বিষয়ে জনা গৈছিলে আৰু খনন কাৰ্য চলাইছিলে তিনিজনে ৰাখালাছ বেনাৰ্জী দয়াৰাম চাহানী আৰু চাৰ্জেণ্ট মাৰ্শ্বালে আৰু যেতিয়া চলোৱা হৈছিলে তেতিয়াহে মানে হৰপ্পা সভ্যতাৰ বিষয়ে গম পোৱা গৈছিলে গতিকে প্ৰত্নতান্ত্ৰিক সমলটো হ'ব কাৰেক্ট আনচাৰ আৰ্কিঅলজিকেল এক্সকেভেশ্যন Question number 16. What was the mainly deity worshipped by the Indus Valley people? হিন্দু উপত্যকাৰ লোকসকলে পূজা কৰাৰ প্ৰধান দেৱতা কি আছিল অপশ্যন এ শিৱা বা শিৱ অপশ্যন বি ইন্দ্ৰ অপশ্যন চি এ মাদাৰ গডেছ মাতৃ পূজা আৰু অপশ্যন ডি বিষ্ণু তো কাৰেক্ট আনচাৰ অপশ্যন চি এ মাদাৰ গডেছ তেওঁলোকৰ তাত মাতৃ পূজাৰ নিদৰ্শন পোৱা গৈছিলে গতিকে কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি Question number 17. 17 নম্বৰ প্ৰশ্নটো সুধিছে What was the main crops grown by the Indus Valley people? হিন্দু উপত্যকাৰ লোকসকলে খেতি কৰা মূল শস্যবিধ কি আছিলে অপশ্যন এ হুইট এণ্ড বাৰ্লি ঘেঁহু আৰু জব অপশ্যন বি ৰাইচ এণ্ড মিলেট ধান আৰু বজৰা অপশ্যন চি কৰ্ণ এণ্ড পটেটোছ মাকৈ আৰু আলু অপশ্যন ডি কটন এণ্ড টি কপাহ আৰু চাহ তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ হুইট এণ্ড বাৰ্লি ঘেঁহু আৰু জব তেওঁলোকৰ প্ৰধান শস্য আছিলে তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ Question number 18. What type of government did the Indus Valley civilization have? হিন্দু উপত্যকাৰ কেনেধৰণৰ চৰকাৰ ব্যৱস্থা আছিল অপশ্যন এ ডেমক্ৰেচি গণতন্ত্ৰ অপশ্যন বি মনাৰ্ক বা ৰাজতন্ত্ৰ অপশ্যন চি থেৰ'কেচি বা ধৰ্মতন্ত্ৰ এণ্ড অপশ্যন ডি ইট ইজ নট ক্লিয়াৰলি নন স্পষ্টকৈ জনা নাযায় তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন ডি হিন্দু উপত্যকা সভ্যতাৰ মানে যিটো ব্যৱস্থা শাসন ব্যৱস্থা আছিলে বা তাৰ যিটো চৰকাৰ বা গভৰ্ণমেণ্ট ছিষ্টেম আছিলে তাৰ বিষয়ে কোনো ধৰণৰ স্পষ্ট প্ৰমাণ পোৱা নাযায় যে এইটো ৰাজতন্ত্ৰ আছিলে নে গণতন্ত্ৰ আছিলে নে ধৰ্মতন্ত্ৰ আছিলে মুঠতে কোনো বিষয়ে স্পষ্ট যিটো প্ৰমাণ সেইটো পোৱা নাযায় গতিকে কাৰেক্ট আনচাৰ হ'ব ইট ইজ নট ক্লিয়াৰলি নোন স্পষ্টকৈ জনা নাযায় Question number 19. Which was a key features of house in the Indus Valley civilization? কোনটো হিন্দু উপত্যকা সভ্যতাৰ ঘৰবোৰৰ এটা প্ৰধান বৈশিষ্ট্য আছিলে বা মূল বৈশিষ্ট্য আছিলে অপশ্যন এ built with mud bricks পকা ইটাৰে নিৰ্মিত অপশ্যন বি flat roofs সমান চালি অপশ্যন চি country arts বা চোতাল
এণ্ড অপশ্যন ডি অল অফ এবভ তো কাৰেক্ট আনচাৰটো হ'ব ওপৰৰ সকলো তেওঁলোকৰ মানে বোকা ইটাৰে নিৰ্মিত কৰিছিলে মাড ব্ৰিক্স আছিলে সমান চালিও তেওঁলোকৰ আছিলে চোতালো আছিলে তেওঁলোকৰ গতিকে এইখিনি কাৰেক্ট আনচাৰটো হ'ব গোটেইখিনি যে অল অফ কাৰেক্ট লাষ্ট কুৱেশ্যনটো লৈ যাওঁ কুৱেশ্যন নম্বৰ 20 দ্য চিল অফ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ৱেৰ প্ৰাইমেৰিলি মেড অফ সিন্ধু উপত্যকা সভ্যতাৰ যিবিলাক চিল আছিলে নিম্নোক্ত কোনটোৰ দ্বাৰা গঠিত আছিলে অপশ্যন এ গোল্ড বা সোণ অপশ্যন বি কপাৰ বা তাম অপশ্যন চি ষ্টেটাইট অপশ্যন ডি ক্লে বা মাটি তো কাৰেক্ট আনচাৰটো হ'ব ষ্টেটাইটৰ দ্বাৰা তেওঁলোকৰ যিখিনি চিল আছিলে সেই চিলসমূহ নিৰ্মাণ কৰা হৈছিলে গতিকে ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি গতিকে আজি আমি ইয়াত ইম্পৰ্টেণ্ট 20টা কুৱেশ্যন ডিছকাশ্যন কৰিলোঁ আৰু ইয়াৰ নেক্সট ভিডিঅ'টো আমি ইয়াৰ পৰৱৰ্তী যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন আছিলে সেই কুৱেশ্যনছখিনি আমি ডিছকাশ্যন কৰিম গতিকে আপোনালোকে আমাৰ এই ইউটিউব চেনেলৰ যিখিনি ইম্পৰ্টেণ্ট ভিডিঅ'ছ আছে আপোনালোকে চাই থাকিব আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব লগতে আমাৰ চেনেলটো লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব